বিজেপিৰ দিনত উজ্জীৱিত হ'বনে জুইশলা কাৰখানা? দেশৰ শীৰ্ষ পাঁচখন ৰাজ্যৰ মাজত থাকিবনে অসম? জাতি মাটি ভেটি ৰক্ষাৰ শ্লোগানটি বিজেপিয়ে অসমৰ মানুহৰ ভোট লৈ শাসনৰ বাগজৰি নিজৰ হাতলৈ নিয়ে। অসমক দেশৰ পাঁচখন ৰাজ্যৰ ভিতৰত ৰখাৰ প্ৰতিশ্ৰুতি দিছে, কিন্তু অসম আজি সকলো দিশতে তালিকাৰ শেষত। এতিয়া প্ৰশ্ন হৈছে, অসম আৰু অসমীয়া জাতি এনেকৈ ৰক্ষা হ'বনে? অসম দেশৰ শীৰ্ষৰ পাঁচখন ৰাজ্যৰ মাজত থাকিবনে? আৰ্থিকভাৱে সচল নহ'লে অসম উন্নত হ'বনে? ৰাজহুৱা খণ্ডৰ উদ্যোগ, নগৰী, পূৰ্বৰ উদ্যোগসমূহক উজ্জীৱিত কৰাৰ ব্যৱস্থা নকৰিলে নিবনুৱাৰ হিত সাধন হ'বনে? যদি নিবনুৱাৰ হিত সাধনেই নহয়, তেন্তে অসমৰ উন্নয়ন কেনেকৈ হ'ব? এই কথাৰ চৰ্চা আজি অসমৰ চৌদিশে। ব্যক্তিগত খণ্ডৰ আন এটা উদ্যোগৰ মৃত্যু। ধুবুৰীৰ AMCO ৰোডস্থিত উইমকো জুইশলা কাৰখানা বছৰ বছৰ ধৰি বন্ধ হৈ আছে। জুইশলা কাৰখানা পুনৰ উজ্জীৱিত কৰাৰ দাবী ধুবুৰীৰ বিভিন্ন দল সংগঠনৰ প্ৰতিবাদ অব্যাহত ৰাখিছে। স্থানীয় বিধায়ক নজৰুল হক আৰু সাংসদ মৌলানা বদৰুদ্দিন আছৱালৰ বিৰুদ্ধে আজি পুনৰ ক্ষোভ ব্যক্ত কৰে ধুবুৰীৰ সচেতন নাগৰিকে। জুইশলা কাৰখানাটো এটা সময়ত নিবনুৱাৰ বাবে আশা ভৰসাৰ স্থলী আছিল। আজি সুদীৰ্ঘ বছৰে বন্ধ হৈ আছে ব্যক্তিগত খণ্ডাৰ উইমকো জুইশলা কাৰখানা। আমাৰ ধুবুৰীত যুৱক যুৱতীবিলাক বেকাৰ, এই বেকাৰ সমস্যাৰ সমাধান কৰিবলৈ লাগে। আমাৰ ধুবুৰী মেছ কোম্পানী আকৌ পুনৰ জীৱিত কৰিব লাগে। আমি বহুবাৰ আমি আমাৰ CMক, আমি গাৰ্জেন মিনিষ্টাৰ ৰঞ্জিত দাসক, আমি বদৰুদ্দিন আজমল MPক, আমি নজৰুল MLA, আমাৰ MLA ধুবুৰী আমি মেমৰাণ্ডাম দিছিলোঁ, কিন্তু আজিলৈকে আমাৰ এই ৰিপ্লাইটো অহা নাই, উত্তৰটো অহা নাই। আমাৰ মুঠতে সবচেয়ে ডাঙৰ কথা হ'ল যে আমি ধুবুৰীবাসী চাপাৰ হৈছোঁ। আমি MPক বদৰুদ্দিন আজমল 20 বছৰ ৰাজত্ব কৰিলে, MLA ইয়াতে ৰাজত্ব কৰিলে নজৰুলক ইউডিএফৰ, কিন্তু আজিলৈকে আমাৰ ধুবুৰীবাসী আমাক প্ৰতাৰণা কৰিছে। এই ধুবুৰী মেছ কোম্পানী পুনৰ জীৱিত কৰিবৰ কাৰণে সিহঁত অহা নাই, আৰু বহুতবাৰ আমি মাত মাতিছোঁ, কিন্তু কথা হ'ল কি যে সিহঁতক যেতিয়া বদৰুদ্দিন আহিছিলে তেতিয়া আমাক কথা দিছিলে ধুবুৰীবাসীক যে পুনৰ জীৱিত কৰিব মেছ কোম্পানী, কিন্তু আজিলৈকে সিহঁতক মেছ কোম্পানী ইয়াতে অহা নাই। আজি সিহঁতক MP ক'ত গ'ল? ক'ত গ'ল MP ইয়াতে? আমি MPক মই চাই পেলাওঁ, ক'ত গ'ল MP? MLA ইয়াতে আহিব লাগে। আমি চিফ মিনিষ্টাৰক মই দিছিলোঁ ইয়াতে পুনৰ জীৱিত। আমাৰ কথা হ'ল কি মুঠতে যে আমাৰ ধুবুৰী পিছপৰা জেগা, ইয়াতে ইণ্ডাষ্ট্ৰী হ'ব লাগিব। যদি মেছ কোম্পানী ইণ্ডাষ্ট্ৰী নহয়, যদি কাঠি অভাৱে ইণ্ডাষ্ট্ৰী বন্ধ হৈ থাকে, যিকোনো ইণ্ডাষ্ট্ৰী ইয়াতে উদ্যোগত হ'ব লাগিব। আমাৰ বেকাৰ সমস্যাৰ সমাধান কৰিব লাগিব। আৰু দ্বিতীয় কথা যে SCC বাছ ষ্টেণ্ড ইয়াত নাই, SCC বাছ ষ্টেণ্ড ইয়াতে কৰক, ইঞ্জিনিয়ারিং কলেজ ইয়াতে কৰক, ইঞ্জিনিয়ারিং কলেজ ইয়াতে কৰক, SCC বাছ ষ্টেণ্ড ইয়াতে কৰক। আমাৰ ধুবুৰী CRPF হেডকোয়াৰ্টাৰ, ধুবুৰী CRPF হেডকোৱাৰ্টাৰ এইটো হ'ব লাগে। মিছামাৰী যেনেকুৱা হেডকোৱাৰ্টাৰ হৈছে ধুবুৰী CRPF হেডকোৱাৰ্টাৰ, যেনেকুৱা শোণিতপুৰ হৈছে, এনেকুৱা ধুবুৰী CRPF হেডকোৱাৰ্টাৰ হ'ব লাগে। 3000 পৰিয়ালৰ হ'ব কি? 1925 চনত স্থাপন জুইশলা কাৰখানা, 132 বিঘা মাটিত স্থাপিত জুইশলা কাৰখানা। 1925 চনত ধুবুৰী চহৰৰ MCO ৰোড অঞ্চলত 132 বিঘা মাটিত স্থাপিত হৈছিল জুইশলা কাৰখানা। আছাম মেছ কোম্পানী চমুকৈ AMC নামৰ প্ৰখ্যাত ছুইডিছ কোম্পানীয়ে ধুবুৰীৰ উপৰিও মুম্বাই, চেন্নাই, বেৰেলী আৰু কলকাতাতো স্থাপন কৰিছিল জুইশলা কাৰখানা। ধুবুৰীৰ জুইশলা কাৰখানাটো আটাইতকৈ লাভদায়ক আছিল। 1979 চনত জাপানী গ্ৰুপ অফ ইণ্ডাষ্ট্ৰিজ নামৰ আন এটা কোম্পানীয়ে ধুবুৰীসহ 4টা জুইশলা কাৰখানা ছুইডিছ কোম্পানীৰ পৰা ক্ৰয় কৰি ৱেষ্টাৰ্ণ ইণ্ডিয়া মেছ কোম্পানী চমুকৈ উইমকো নামেৰে নামকৰণ কৰিছিল। প্ৰায় 3000 কৰ্মচাৰীয়ে চাকৰি কৰিছিল এই জুইশলা কাৰখানা, কিন্তু 3000 পৰিয়ালে বহু কষ্টৰে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে। সেই সময়ত ধুবুৰী জুইশলা কাৰখানাটোত কৰ্মৰত কৰ্মচাৰীয়ে দাবী কৰি কয় যে ধুবুৰীৰ কাৰখানাৰ লাভেৰেই কোম্পানীটোৰ মুম্বাই, চেন্নাই, বেৰেলী আৰু কলকাতাৰ জুইশলা কাৰখানাৰ ঘাটি পূৰণ কৰিছে। 1988 চনত বাজিছিল মৃত্যু ঘণ্টা। 1988 চনৰ পৰা আৰম্ভ হৈছিল ধুবুৰীৰ জুইশলা কাৰখানাৰ মৃত্যুমুখী যাত্ৰা। তাৰ পিছতেই কোম্পানীয়ে বিভিন্ন অজুহাত দেখুৱাই কৰ্মচাৰীৰ ছাটাই অভিযান আৰম্ভ কৰিছিল। তেতিয়াৰ পৰাই মৃত্যুমুখী যাত্ৰা আৰম্ভ কৰে ধুবুৰীৰ বিখ্যাত জুইশলা কাৰখানাই।
অবশ্যে 1997 চনত জৈফৰা কাৰখানাটো বন্ধ হৈ পৰাৰ পাছত কাৰখানা চলি থকাৰ সময়ত প্ৰতিদিনে নিশা 10 বজাৰ পৰা পুৱা 6 বজাত কৰ্মীৰ কৰ্তব্য সলনি হোৱাৰ সময়ত কাৰখানা কৰ্তৃপক্ষই বজোৱা সাইৰেনৰ ধ্বনিৰ সৈতে অতি পৰিচিত আছিল ধুবুৰীবাসী। ঐতিহাসিক জৈফৰা কাৰখানাটো পুনৰ উজ্জীৱিত কৰাৰ দাবী ধুবুৰীৰ সচেতন ব্যক্তিসকলৰ। শাহাদাত আলীৰ ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট।